লাখপতি বাইদেউ অসমত আছে সাত লাখ লাখপতি বাইদেউ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাক সকলোকে এটা কথা কৈছিলে যে আত্মসহায়ক গোটত থকা মহিলাসকলক লাখপতি বনাব লাগে আৰু অসমত আমি এই কনচেপ্টটোকে লাখপতি বাইদেউ আমি নাম দিছিলোঁ আৰু আপোনালোকক জনাবলৈ পাই আমি ভাল পাইছোঁ যে এই থাৰ্টি নাইন লাকছ মহিলাৰ সাত লাখ মহিলা অলৰেডি লাখপতি মহিলা আত্মসহায়ক গোটৰ অন্তৰ্গত মহিলাসকলক আৰু উদ্যমী কৰিবৰ বাবে এতিয়া নতুন আঁচনি মুখ্যমন্ত্ৰীৰ আঁচনিটোৰ নাম হ'ল মুখ্যমন্ত্ৰীৰ মহিলা উদ্যমিতা আঁচনি বেচিকেলি মহিলাসকলক এণ্টাৰপ্ৰেন হিচাপে ডেভেলপ কৰাৰ বাবে ই আমাৰ এক প্ৰচেষ্টা পৰিকল্পনা কৰক সেয়া চৰকাৰক জমা দিয়ক আৰু প্ৰথম কিস্তিৰ দহ হাজাৰ টকা লওঁ এতিয়া আমি মহিলাসকলক তিনিটা ফেজত আমি সহায় কৰিব বিচাৰোঁ ফাৰ্ষ্ট ফেজটো হ'ল যে তেখেতসকলে এটা বিজনেছ প্লেন বনাব কোনোবাই মৌ মাখিৰ বিজনেছ প্লেন বনাব কোনোবাই এটা কণীৰ ব্যৱসায় গাহৰি ব্যৱসায় ক্ষুদ্ৰ দোকান যি হওক তেওঁলোকে এটা বিজনেচ প্লেন বনাব এই বিজনেছ প্লেনটো তেওঁলোকে আমাক জমা দিলে আৰু নিৰ্দিষ্ট প্ৰপত্ৰখন ফিল কৰিলে তেওঁলোকক আমি চৰকাৰে প্ৰথম বছৰত দহ হাজাৰ টকাকৈ আমি তেওঁলোকৰ বেংক একাউণ্টলৈকে ট্ৰাঞ্চফাৰ কৰিম দ্বিতীয় আৰু তৃতীয় কিস্তি মিলাই প্ৰতিগৰাকী মহিলাই পাব মুঠ পঁয়ত্ৰিছ হাজাৰ টকা প্ৰথম বছৰ চৰকাৰে দহ হাজাৰ দিব দ্বিতীয় বছৰ বেংকে চাৰে বাৰ হাজাৰ দিব আৰু চৰকাৰে চাৰে বাৰ হাজাৰ দিব বেংকৰটো ঘূৰাই দিব লাগিব চৰকাৰতো ঘূৰাই দিব নালাগে এতিয়া এই আঁচনিৰ হিতাধিকাৰী হোৱাৰ অৰ্হতাৰ বিষয়ে শুনক মুখ্যমন্ত্ৰীৰ পৰা কেইটামান বিশেষ চৰ্ত যে সাধাৰণ জাতিৰ মহিলাৰ বাবে আৰু অ' বি চি মহিলাৰ বাবে তিনিটাতকৈ বেছি সন্তান থাকিব নোৱাৰিলোঁ কিন্তু ইয়াত অ' বি চি হোৱা স্বত্তেও যিহেতু খুব মাইক্ৰ কমিউনিটি মৰাণ মটক আৰু চাহ জনগোষ্ঠীৰ মহিলাসকলক আমি চাৰিটা সন্তানলৈকে আমি ৰেহাই দিছোঁ অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিৰ কাৰণে চাৰিটা সন্তান থাকিলেও এই আঁচনিখনৰ হিতাধিকাৰীৰূপে তেওঁলোক নিৰ্বাচিত হ'ব কাৰোবাৰ যদি বাচ্ছা এতিয়া দুটা আৰু তিনিটাই আছে তেওঁ আৰু চাৰিটালৈ নাযাওঁ বুলি ক'ব লাগিব মোৰ ঘৰত যদি ছোৱালী সন্তান আছে তেওঁ স্কুলত এডমিশ্যন ল'ব লাগিব ছোৱালীজনীক ঘৰত বহুৱাই থ'লে নহ'ব দ্য ডটাৰ মাষ্ট গ' টু দ্য স্কুল ইয়াৰ ভিতৰত আৰু এটা সৰু কণ্ডিশ্যন থাকিব যে অমৃত বৃক্ষ আন্দোলনৰ সময়ত লগোৱা গছ পুলি দুটা ডাঙৰ হৈছেনে নাই যদি কাৰোবাৰ পুলি মৰি গৈছে তেওঁ পইচা নাপাব কাৰণ আমি এইটো কণ্ডিশ্যনতে দুডাল গছ ৰুব দিছিলোঁ গছ দুডাল যদি মৰি গ'ল এতিয়াই লগে লগে লগাব লাগিব আজিৰ পৰা লগালে একমাহত ডাঙৰ হ'ব আৰু প্ৰতিখন জিলাত এদিনকৈহে মহিলাসকলে সংগ্ৰহ কৰিব লাগিব আমি ধৰি ললোঁ তিনিচুকীয়া ডিব্ৰুগড় যোৰহাট চৰাইদেউ শিৱসাগৰ দিলোঁ এক্সাম্প'ল পাঁচ লাখ তেত্ৰিছ হাজাৰ মহিলাই সিদিনাখন ফৰ্ম কালেক্ট কৰিব ঊনৈছত আমি মাজুলী লখিমপুৰ ধেমাজি কাছাৰ হাইলাকান্দি কৰিমগঞ্জ দিলোঁ সিদিনাখন ছয় লাখ মহিলাই ফৰ্ম কালেক্ট কৰিব কাৰণ আমিতো মেম্বাৰ কিমান আছে জানোৱেই বিশত শোণিতপুৰ দৰং নগাঁও কাৰ্বি আংলং ৱেষ্ট কাৰ্বি আংলং ডিমা হাছা গোলাঘাট বিশ্বনাথ হোজাই আমি দিলোঁ সিদিনাখন দহ লাখে যোগাযোগ ল'ব আৰু একৈছত কামৰূপ কামৰূপ মেট্ৰ নলবাৰী বৰপেটা মৰিগাঁও গোৱালপাৰা বজালি আঠ লাখে ল'ব আৰু লাষ্টৰ দিনাখন ধুবুৰী বঙাইগাঁও চাউথ চালমাৰা চিৰাং কোকৰাঝাৰ ওদালগুৰি বাস্কা দেখাত এখন সাধাৰণ সংবাদমেল সাধাৰণ আঁচনি কিন্তু মুখ্যমন্ত্ৰীৰ এই মহিলা উদ্যমিতা আঁচনিৰ ঘোষণাৰ জৰিয়তে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এটা গলিত কৰিলে কেইবাটাও চিকাৰ প্ৰথম জনজাতিকৰণৰ দাবী কৰি থকা ছয় জনগোষ্ঠীৰ মাজৰ পৰা মৰাণ মটকৰ চাহ জনগোষ্ঠীয়সকলক এই আঁচনিত জনজাতীয়সকলৰ মৰ্যাদা প্ৰদান আহি থকা সাধাৰণ নিৰ্বাচন সাপেক্ষে ই হ'ব শাসক পক্ষৰ অন্যতম ট্ৰাম্প কাৰ্ড ইফালে অহা সোতৰ জানুৱাৰীৰ পৰা অসমত ৰাহুল গান্ধীৰ ভাৰত জোৰোণ ন্যায় যাত্ৰা আৰম্ভ উজনি অসমৰ পৰা আৰম্ভ হ'ব লগা এই যাত্ৰাৰ সময়তে মহিলাসকলৰ মাজত বিতৰণ কৰা হ'ব প্ৰপত্ৰ যি নিশ্চিতভাৱে প্ৰভাৱ পেলাব ৰাহুলৰ যাত্ৰাৰ জনসমাগমত পৰৱৰ্তী দৃশ্যপট নিশ্চিতভাৱে হ'ব আকৰ্ষণীয়পৰ্ট প্ৰতিদিন টাইম